গুড মৰ্নিং কি খবৰ আপোনালোকৰ ভালে আছে নিশ্চয় আৰু আজি হল 4 জানুৱাৰী নতুন বৰ্ষৰ আৰু আজি সবৰে স্কুল খুলিছে আৰু আজি আমাৰ পাখিৰো স্কুল খুলিছে তো কাৰণে ৰাতিপুৱাই আমি দুটাই পাখি স্কুল থব আহিছো এতিয়া 7:30 বাজিছে আৰু ওয়েলকাম জনাইছো মোৰ অন্যটা ব্লগলৈ আহক ভিডিওটো আৰম্ভ কৰো আজি দিনটোৰ কাৰণে আৰু পাখি হাই কৈ দিয়া হাই পাখি স্কুল আহিছে আজি তাই নতুন স্কুলত প্ৰথম শৈক্ষিক জীৱন আৰম্ভণি কৰিছে আশীৰ্বাদ কৰিব সকলোৱে যাতে তাই জীৱনটো উজ্জ্বল হওক আৰু পঢ়া শুনাৰ ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰে তাই কিবা বাধা বিঘিনি আছে যদি পঢ়া শুনাৰ ক্ষেত্ৰত সকলোখিনি দূৰ হওক তাৰে কামনা কৰিছো আৰু আপোনালোকেও আশীৰ্বাদ কৰিব বাকি কোৱা কিবা এটা আশীৰ্বাদ কৰিব কোৱা আশীৰ্বাদ কৰিব তা ঠিক আছে তেতিয়া হলে পাখি স্কুলত থৈ আহো কাইলৰ পৰা পিছে তাই পৰীক্ষাও কাইলৰ পৰা পৰীক্ষাও আছে আজি প্ৰথম স্কুল খুলিছে মানে তাই আজি চিনাকি হবগে স্কুলত সকলোৰে লগত সেইকাৰণে পঠাই দিছো আৰু কাইলৈ পৰাটো পৰীক্ষাই সেয়াও আশীৰ্বাদ কৰিব যাতে ভাল হয় পৰীক্ষা ঠিক আছে এতিয়া আমি গৈ থাকো স্কুলত থৈ আহো দেৰি হৈ যাব চাই থাকক ভিডিওটো শেষলৈকে নেকি উল্টাকে লৈছে ঢিলা নকৰিলা ঢিলা কৰি দিয়া বাই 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 পাখিক স্কুলৰ পৰা থৈ আমি আহি গলো আৰু মাইনাই গা পা ধুই খাই বৈ গল মই প্ৰথমতে আহি পিনি ৰুটি বনাই ললো কাৰণ মাইনাৰ অফিচলৈ দেৰি হ'ব সেইটো কাৰণে আৰু আজি সোনকালে উঠিলো কাৰণে কাম বন কৰি আজৰি নিচিনাই হ'ল কাৰণ আগতে স্কুল নাথাকে কাৰণে দেৰিকে উঠো আৰু গা ধুই আজৰি হোৱালে মোৰ 11-12 বাজি যায়গে এলাহকে গৈ থাকে লাহে লাহে কৰি থাকো আৰু কামবিলাক এতিয়াতো পাখি স্কুল খুলিলে সোনকালে উঠি কৰি ৰুটি চুটি বনাই আজৰি এতিয়া মোৰ ঘৰটো সাৰিবলৈ আছে সেইটো আৰু সৰাৰ পিছত মোৰ একো কাম নাই মই এতিয়া ঘৰটো সাৰি লওঁ আৰু চাই থাকিব আপোনালোকে দিনটো কি কৰি থাকো ঠিক আছে এতিয়া মই ঘৰটো সাৰি লওঁ ফ্ৰেণ্ডছ মই আগফালে এয়া বহি আছো জুলনাখনতে আজি বহুতে আমনি লাগিছে জানেনে কিয় জানে পাখিক স্কুলত থৈ অহাৰ পৰা মনটো বেয়া লাগি আছে ঘৰখনত যেন কোনো নাই ইমান নিজান লাগিছে কাৰণ ইমান দিন তাই ঘৰত থাকিলে তাইৰ লগতে লাগি থকা হয় চিঞৰ বাখৰ কৰি থাকে একদম মানে ভাল লাগে ঘৰখন তাই কথাবিলাকে মনবিলাক ভাল লাগি থাকে কিন্তু এতিয়া আজি প্ৰথম দিন কাৰণে বহুত দিনৰ মূৰত স্কুল গ'ল যে প্ৰথম দিন কাৰণে মনটো ইমান বেয়া লাগিছে ইমান নিজান লাগিছে কেতিয়ানো তাই আহিব এনেকুৱা লাগি আছে লাহে লাহে অভ্যাস হ'বগে কাৰণ এবছৰে হ'ল আৰু স্কুল নোযোৱা লগতে থকা যে আৰু তাইক এৰি নথকা সেইটো কাৰণে মনটো বেছি বেয়া লাগি আছে সেইকাৰণে মই ফুল চাই এইবিলাক চাই আগফালে কেতিয়া আহিব সেয়াকে চাই বহি আছো আৰু এতিয়া বাজিলে 12টা তাই আহি পাব আৰু বেছি তাই এতিয়া 12টা বাজিছে 12:30 বজাত পাই যাবহি বেছি দেৰি আজি নহয় আজি প্ৰথম দিন কাৰণে আৰু ভাতটো দেৰিকে বনাম তাই আহি লওক নহলে ঠাণ্ডা হৈ যাব আৰু এতিয়া মই ভাবিলো চিৰাৰ চানা অলপমানকে বনাও পাখিও খাই ভাল পায় এনেকেনো বনাও আপোনালোককো দেখাও বুলি ভাবিছো তেনেধৰণে বনাই আপোনালোকে খাবচোন বহুত ভাল লাগে আৰু আমি বহুত বেছি ভাল পাওঁ খাবলে ঘৰত বনোৱা চানাবিধ কি বস্তু লাগে আপোনালোকক দেখাম আৰু কেনেধৰণে বনাব পাৰি খুব সহজ বনাবলে খুব বহুতে সহজ আপোনালোকে বনাই খাব তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো শেষলৈকে চিৰাৰ চানা বনাবৰ বাবে মই এনেকুৱা ধৰণৰ চিৰাৰ পেকেট লৈছো আৰু এয়া হ'ল নৰসিংহ পাত এতিয়া মই কেৰাহী এখনত ৰিফাইন তেল দি অকণকে ভাজি যাম বেছি দিব নালাগে অলপমান দিলেই হয় কাৰণ চিৰাটো ফুলি যায় যে আৰু তেলটো অলপমান সৰহকে দিব লাগে কিন্তু মই ইমান সৰহকে দিয়া নাই কাৰণ চিৰাই হুহি লয় সেইকাৰণে মই অকণমান তেল দিছো বেছি কমো নহয় বাৰু
আৰু মই ভাজি ভাজি গৈ আছোঁ আৰু এইবিধ চিৰা খাবলৈ বহুত টেষ্টি হয় বগা বগা হয় আৰু ফুলি যায় ডাঙৰ ডাঙৰ হৈ আপোনালোকে বনাই খাবচোন বহুত ভাল লাগে আৰু অকণ অকণকৈ তেনেধৰণে মই বনাই গৈ আছোঁ যিমানখিনি লাগে আপোনালোকে লৈ ল'ব এয়া চাওক মই উলিয়াই ল'লোঁ কিন্তু লাষ্টত অকণমান মোৰ দেৰি গ'লগৈ জুইটো অকণমান কমাই ল'ব লাগে আৰু এতিয়া মোৰ কেঁচা বাদাম আনি থোৱা আছিলে এই কেঁচা বাদাম মই সেই মানে যিখিনি তেল থাকি গ'ল সেইখিনি তেলতে মই কেঁচা বাদামখিনি ভাজিছোঁ এইটো কম জুইত ভাজিব লাগে কেঁচা বাদামখিনি নহ'লে বেছি ক'লা নিচিনা হৈ যায় আৰু এয়া অলপমান জোখত মই দি দিলোঁ এতিয়া মই এই নৰসিংহ পাতখিনি যে থৈ দিছিলোঁ এইখিনিও মই সেই তেলতে ভাজিছোঁ ইয়াৰ গোন্ধটো বহুত ভাল লাগে নৰসিংহ পাত দি দিলে আৰু এটা বস্তু মোৰ দিয়া নহ'ল পাপৰ আছে যদি আপোনালোকে পাপৰ দিব পাৰে তেতিয়াও খাই বহুত ভাল লাগে মোৰ পাপৰ নাছিলে বাবে আজি দিয়া নহ'ল কিন্তু মই আগতে পাপৰ দিওঁ আৰু এইখিনি গোটেইখিনি হৈ যোৱাৰ পিছত মই নিমখ সোৱাদ অনুসাৰে দি গোটেইখিনি মিহলাই দিছোঁ বেলেগ একোৱেই নালাগে চিৰা বাদাম আৰু নৰসিংহ পাত আৰু মোৰ আনি থোৱা আছিলে এনেকুৱা ধৰণৰ জ্বলা চানা পেকেট দি দিছোঁ খাবলৈ তেতিয়া বেছি ভাল লাগে কাৰণে মই দি দিছোঁ নিদিলেও একো নাই কিন্তু আছে যদি দি দিব চানা হওক বা ভুজিয়া হওক কিন্তু নিদিলেও কোনো কথা নাই আৰু মই এতিয়া সেইখিনি ঠাণ্ডা হৈ যোৱাৰ পিছত মই বটল এটাত ভৰাই থৈ দিছোঁ এয়া আপোনাৰ দুদিনহে যাব বেছি দিন নাযায় আমাক খাই শেষ হৈ যায় এয়া চাওক ইমান ধুনীয়া হৈছে আৰু খাবলৈও বহুত টেষ্টি হয় আপোনালোকে ঘৰতে বনাই খাব বুলি আশা ৰাখিলোঁ পাখি মানুহ স্কুলৰ পৰা আহিলে কেনেকুৱা লাগিলে কৈ দিয়া ভাগৰ লাগিছে স্কুলত খেলি গৈ ভাগৰ লাগি গ'লগে আৰু এতিয়া চাইছে পাখিয়ে টিভি এয়া পাখিয়ে এতিয়া চাই আছে টিভি আৰু মই বনাওঁগে এতিয়া ভাত চাই থাকিব আমি পিছবেলা কি কৰো ঠিক আছে ভাতৰ লগত কিবা এটা বনাম আৰু স্কুল গৈ কেনেকুৱা লাগিলে বেটু ভাল লাগিলে তাত খেলিলো গুৰ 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 এনেকে দৌৰিব লাগে তাৰপিছত সিটোৱে সিটোক দিব লাগে তাৰপিছত মোৰ ঠাইত আহিলে মই দৌৰিলো তাৰপিছত সিটোক দিলো সিটোৱে এনেকে দৌৰিলে লাষ্টত তোমালোক জিকি গ'লা এভৰিৱান আজি হ'ল নেক্সট ডে আজি 5 জানুৱাৰী কালি ভিডিঅ'টো মই কমপ্লিট কৰা নহ'লেগে কালি মানে পাখিক পঢ়াব লগা হ'ল আজি পৰীক্ষাৰ কাৰণে মই সামৰি দিলোঁ ভিডিঅ'টো আৰু আজি ভাবিলোঁ মই ভিডিঅ'টো কমপ্লিট কৰোঁ নহ'লে মানে কি হ'ব মোৰ কমপ্লিট কৰা নহ'বগে আগতেও মই এনেকুৱা হয় ভিডিঅ' কৰোঁ দিম বুলি পিছত কমপ্লিট কৰা নহয়গে আৰু ভিডিঅ'টো লাষ্টত মই নিদিওঁ আজি ভাবিলোঁ মই ভিডিঅ'টো শেষ কৰি আপোনালোকৰ মাজলৈ আগবঢ়াওঁ আৰু আজি ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ ভাল লাগিছে যদি প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যিসকলে নাই কৰা প্লিজ কৈছোঁ ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে ভিডিঅ'টো শেষলৈকে চালে অশেষ ধন্যবাদ জনালোঁ আপোনালোকক আৰু আগলৈ এনেধৰণে মৰম দি যাব আজিলৈ বাই বাই অন্য এটা ভিডিঅ'তে আপোনালোকক পুনৰবাৰ লগ পাইছোঁ তেতিয়ালৈকে আপোনালোক হেপ্পী হৈ থাকক শুভ হৈ থাকক বাই বাই